আবেগৰ বেপাৰ কৰি ধন ঘটা মানুহৰ অসমখনত অভাৱ নাই। কাৰোবাৰ বুকু খালী হৈ থকাৰ সময়তো তেওঁলোকৰ অনুভূতি নাই, কিন্তু আবেগৰ সুযোগ ধন ঘটিবৰ বাবে সেই চামটোৱে কুণ্ঠাবোধ নকৰে। খ্যাতনামা কণ্ঠশিল্পী ৰমেন বৰুৱা নিখোজ হোৱাৰ এমাহ হ'ল। লতাশিলৰ বিখ্যাত ঘৰটোৰ পৰা তেওঁ ওলাই যোৱাৰ পিছত এতিয়ালৈ নাই সন্ধান। ব্ৰহ্মপুত্ৰৰ পাৰতে ৰমেন বৰুৱাৰ যাত্ৰা সমাপ্ত হৈছে বুলি আৰক্ষীয়ে ধাৰণা কৰিছে, কিন্তু ৰমেন বৰুৱাই কিয় অজ্ঞাতবাস বাছি ল'লে সেই বিষয়ে ওলাইছে একাধিক সম্ভেদ। তথাপি এতিয়ালৈ সন্ধান নাই ৰমেন বৰুৱাৰ। পিছে এতিয়া আকৌ ৰমেন বৰুৱাৰ নামত ব্যৱসায় আৰম্ভ কৰিছে গ্ৰাহকে। শিল্পীজন নিখোজ হোৱাৰ কথা ৰাইজে পাহৰা নাই, গতিকে আৰম্ভ কৰিছে আবেগৰ বেপাৰ। সম্প্ৰতি অসমৰ এজন শিল্পীয়ে ৰমেন বৰুৱা কৰি লিখা গীত ইউটিউবত মুকলি কৰিছে। ৰমেন বৰুৱাৰ বৰ্ণনাৰে ৰচনা কৰা আৰু সুৰ দিয়া গীতটোৰ বিষয়ে চলোৱা হৈছে প্ৰচাৰ। স্বাভাৱিকতে গায়কজনৰ আচৰণত হতভম্ব হৈছে বহু লোক। ব্যৱসায়ৰ নামতে এজন গায়ক কিমান তললৈ নামিব পাৰে তাক লৈও প্ৰশ্ন উত্থাপন হৈছে, কিন্তু ইমানৰ পিছতো সংযত হোৱা নাই বিশেষ গায়কজন। এতিয়াও তেওঁ চলাইছে নিজৰ গীতৰ প্ৰচাৰ। গুৰুকে ব্যৱসায়ৰ আহিলা কৰি লৈ ঘটিছে ধন। নিউজ ডেস্ক, বাৰ্তা এনি।